নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰত থকা বি এড কলেজ কেইখনমানৰ এডমিশ্যন ন'টিছৰ পাৰ্ট ফ'ৰ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ পাৰ্ট ওৱান পাৰ্ট টু আৰু পাৰ্ট থ্ৰী মই অলৰেডি বনাই থৈছোঁ লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম যদি আপোনালোকে চোৱা নাই তেন্তে চাবগৈ পাৰে তাতো মই কেইখনমান ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰত থকা বি এড কলেজৰ এডমিশ্যন ন'টিছ ডিছকাছ কৰি থৈছোঁ আজিৰ ভিডিঅ'টোত মই ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত থকা বি এড কলেজ কেইখনমানৰ ৱেবচাইটত দিয়া ন'টিছ কেইখন ডিছকাছ কৰিবলৈ চেষ্টা কৰিম ছ' ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব আৰু যদিহে মোৰ চেনেলটো আপোনালোকে এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব মই বি এড এডমিশ্যন ন'টিছৰ পাৰ্ট টু ভিডিঅ'টোত গোলাঘাটত থকা কলেজ অৱ টিচাৰ এডুকেশ্যনৰ ভিডিঅ' এটা বনাইছিলোঁ তেতিয়া ৱেবচাইটত অকল টুৱেণ্টি ফিফ অক্টোবৰৰ পৰা এডমিশ্যন ফৰ্ম দিয়া হ'ব পাৰে বুলি লিখা আছিল ভালকৈ ন'টিছখন ওলালে আকৌ এটা ভিডিঅ' বনাই মই আপোনালোকক জনাম কৈছিলোঁ ছ' ন'টিছখন ৱেবছাইটত এতিয়া দিলে ফৰ্ম ইছ্যু কেতিয়া হ'ব আৰু ছাবমিশ্যন কেতিয়া কৰিব লাগিব দিয়া আছে আৰু লগতে মই জনাই দিওঁ যে গোলাঘাটত থকা কলেজ অৱ টিচাৰ এডুকেশ্যনখন গভমেণ্ট বি এড কলেজ হয় ছ' ৱেবছাইটত ন'টিছখন দিয়া আছে কেতিয়া ফৰ্ম ইছ্যু হ'ব আৰু ছাবমিশ্যন কেতিয়া কৰিব লাগিব মই পঢ়ি দিছোঁ অ'কে ন'টিছখনত লিখা আছে যে এডমিশ্যন ফৰ্ম ফৰ দ্য এডমিশ্যন ইন টু দ্য ফাৰ্ষ্ট ছেমিষ্টাৰ বি এড টু থাউজেণ্ড টুৱেণ্টি ওৱান উইল বি এভেইলেবল ইন দ্য কলেজ অফিচ ফ্ৰম টুৱেণ্টি ফিফ টু টুৱেণ্টি নাইনথ অক্টোবৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান ফৰ দ্য ভেলিড চি ইটি টু থাউজেণ্ড টুৱেণ্টি ওৱান স্ক'লাৰ্চ চ' কলেজ অফিচত বি এড ফাৰ্ষ্ট ছেমিষ্টাৰৰ বাবে এডমিশ্যন ফৰ্ম এভেইলেবল হ'ব টুৱেণ্টি ফিফ অক্টোবৰৰ পৰা টুৱেণ্টি নাইনথ অক্টোবৰলৈকে অ'কে আৰু কেণ্ডিডেটজন এলিজিবল হ'ব লাগিব টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি কমন এণ্ট্ৰেন্স টেষ্টত আৰু ফৰ্ম চাবমিট কৰাৰ ডেট হৈছে থাৰ্টি এইট অক্টোবৰ টু থাৰ্ড নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান আৰু টাইমিংটো হৈছে টেন থাৰ্টি এ এম টু ওৱান থাৰ্টি পি এম এভৰি ডে আৰু ইয়াত লিখা আছে যে এডমিশ্যন ফিজ ফৰ ফাৰ্ষ্ট ছেমিষ্টাৰ বি এড ক'ৰ্ছ ৰুপিজ এইট থাউজেণ্ড ফাইভ হাণ্ড্ৰেড চ' এইখনে আছিলে গোলাঘাটৰ কলেজ অফ টিচাৰ এডুকেশ্যনৰ এডমিশ্যন ন'টিছ ফৰ ফাৰ্ষ্ট ছেমিষ্টাৰ বি এড ক'ৰ্ছ টু থাউজেণ্ড টুৱেণ্টি ওৱান অ'কে নেক্সট মই যোৰহাট তিতাপৰৰ ডাইটৰ এডমিশ্যন ন'টিছখন ডিছকাছ কৰিব ওলাইছোঁ ডিষ্ট্ৰিক্ট ইনষ্টিটিউট অফ এডুকেশ্যন এণ্ড ট্ৰেইনিঙৰ অ'কে চ' এইটো হৈছে কলেজখনৰ ৱেবছাইট কলেজখনৰ ৱেবছাইটত ন'টিছখন দিয়া আছে ন'টিছৰ ন'টিছখনৰ লিংকটো দিয়া আছে আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব ফৰ দ্য চেচন টু থাউজেণ্ড টুৱেণ্টি ওৱান টু টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ছ' এইখনেই হৈছে যোৰহাট তিতাবৰ ডায়েটৰ এডমিশ্যন ন'টিছ ফৰ বি এড প্ৰগ্ৰেম টু থাউজেণ্ড টুৱেণ্টি ওৱান টু টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইয়াত লিখা আছে যে এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম কমন এণ্ট্ৰেন্স টেষ্ট কোৱালিফাইড ষ্টুডেণ্টছ টু দ্য টু ইয়াৰ বি এড ক'ৰ্চ টু থাউজেণ্ড টুৱেণ্টি ওৱান টু টু থাউজেণ্ড টুৱেণ্টি থ্ৰী মানে ডিব্ৰুগড় ইউনিভাৰ্চিটি বি এড কমন এণ্ট্ৰেন্স টেষ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ এলিজিবল কেণ্ডিডেটছ হ'ব লাগিব অ'কে ফৰ্ম ইছ্যু ডেট দিয়া আছে টুৱেণ্টি ফিফ অক্টোবৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান অনৱাৰ্ডছ আৰু ফৰ্ম চাবমিট কৰাৰ ডেটকেইটা হৈছে ফিফ্থ ছিক্স আৰু এইট নৱেম্বৰ আৰু টাইমিংটো হৈছে ইলেভেন এ এম টু থ্ৰী পি এম অ'কে চ' ফৰ্ম ইছ্যু টুৱেণ্টি ফিফ অক্টোবৰৰ পৰা আপোনালোকৰ হ'ব আৰু ফৰ্ম চাবমিট কৰাৰ ডেটকেইটা হৈছে ফিফ্থ ছিক্স আৰু এইট নৱেম্বৰ মেৰিট লিষ্ট ডিক্লেয়াৰ হ'ব ফিফটিন নৱেম্বৰত আৰু ইয়াত লিখা আছে যে মেৰিট লিষ্ট কলেজৰ ৱেবচাইটত আপলোড কৰা হ'ব কাউঞ্চেলিং আৰু এডমিশ্যন হ'ব ছেভেনটিনথ নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানত অ'কে আৰু ইয়াত লিখা আছে যে ফৰ্ম স্কেন বি ডাউনলোডেড ফ্ৰম ডাইট ৱেবচাইট এইটো হৈছে ৱেবচাইটটো ফ্ৰম টুৱেণ্টি ফিফ্ট অক্টোবৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান চ' টুৱেণ্টি ফিফ্ট অক্টোবৰৰ পৰা আপোনালোকে ৱেবচাইটটোৰ পৰা এডমিশ্যন ফৰ্ম ডাউনলোড কৰিব পাৰিব আৰু ইয়াত লগতে লিখা আছে যে ইনষ্টিটিউট উইল নট ইছু হাৰ্ড কপি অৱ এপ্লিকেশ্যন ফৰ্ম চ' আপোনালোকে টুৱেণ্টি ফিফ্ট অক্টোবৰৰ পৰা এই যোনটো ৱেবচাইট দিয়া আছে সেই ৱেবছাইটটোত গৈ এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিব পাৰিব আৰু ছাবমিট কেতিয়া কৰিব লাগিব ফিফ্থ ছিক্স আৰু এইট নৱেম্বৰত টাইমিং হৈছে ইলেভেন এ এম টু থ্ৰী পি এম চ' এইখনে আছিলে যোৰহাট তিতাবৰ ডাইটৰ এডমিশ্যন ন'টিছ আজিৰ লাষ্ট ন'টিছখন হৈছে ডিষ্ট্ৰিক্ট ইনষ্টিটিউট অফ এডুকেশ্যন এণ্ড ট্ৰেইনিং লখিমপুৰ আজাদৰ অ'কে ছ' এইটো হৈছে কলেজখনৰ ৱেবচাইট কলেজৰ ৱেবছাইটত ন'টিছ দিয়া আছে এডমিশ্যনৰ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব অ'কে ছ' এইখনেই হৈছে ডাইট লখিমপুৰ আজাদৰ এডমিশ্যন ন'টিছ ইয়াত লিখা আছে যে এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফ্ৰম কমন এণ্ট্ৰেন্স ডেজ ডিব্ৰুগড় ইউনিভাৰ্চিটি কোৱালিফাইড কেণ্ডিডেটছ টু দ্য ট টু ইয়াৰ্চ বি এড টু থাউজেণ্ড টুৱেণ্টি ওৱান টু টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ক'ৰ্ছ চ' এপ্লিকেণ্টছ অন ডিব্ৰুগড় ইউনিভাৰ্চিটি বি এড কমন এণ্ট্ৰেন্স টেষ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ কোৱালিফাইড কেণ্ডিডেট হ'ব লাগিব মানে এলিজিবল হ'ব লাগিব এডমিশ্যন ডিটেইলছ দিয়া আছে ইয়াত ট'টেল নাম্বাৰ অফ চিটছ লিখা আছে টেন নেক্সট লিখা আছে এপ্লিকেশ্যন ফৰ্মছ কেন বি ডাউনলোডেবল ফ্ৰম ইনষ্টিটিউচনছ ৱেবচাইট চ' ইনষ্টিটিউটৰ ৱেবছাইটৰ পৰা আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিব পাৰিব আৰু এপ্লিকেশ্যন ফৰ্ম ছাবমিট কৰাৰ ডেট হৈছে টুৱেণ্টি চেভেন অক্টোবৰ আৰু টুৱেণ্টি এইট অক্টোবৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান মেৰিট লিষ্ট ডিক্লেয়াৰ হ'ব ফিফ নৱেম্বৰত আৰু ইয়াত লিখা আছে যে ইনষ্টিটিউটৰ ৱেবচাইটতে মেৰিট লিষ্টখন ডিক্লেয়াৰ হ'ব ফিফ্থৰি ফিফ নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানত অ'কে কাউঞ্চেলিং আৰু এডমিশ্যন হ'ব এইট নৱেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানত আৰু লগতে ইয়াত লিখা আছে যে ন' এডমিশ্যন ফৰ্ম উইল বি ই চুড ফ্ৰম ইনষ্টিটিউচন চ' আপোনালোকে ইনষ্টিটিউচনৰ ৱেবচাইটত গৈ এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব লাগিব অ'কে আৰু এডমিশ্যন ফৰ্ম ছাবমিট কৰাৰ ডেট হৈছে টুৱেণ্টি চেভেন অক্টোবৰ আৰু টুৱেণ্টি এইট অক্টোবৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান চ' এইখনে আছিলে ডায়েট লখিমপুৰ আজাদৰ এডমিশ্যন ন'টিছ চ' বন্ধু বান্ধৱীসকল আজিৰ বাবে ইমানেই আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ গভমেণ্ট বি এড কলেজ কেইখনৰ ন'টিছ ওলালে জনাব কৈ আছিল ছ' আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে বনালোঁ যিকেইখন কলেজৰ ৱেবছাইটত মই এডমিশ্যন ন'টিছ পাইছোঁ মই আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ ছ' আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিলে তেন্তে কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু লগতে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেলাইকণটো ক্লিক কৰি দিব ধন্যবাদ